ও মা তুমি আমার খেলা ঘরে বহুত দিন আহা নাই ন ও মা আহা ৰসুন ৰ বাহিৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে ও ইমান দিন বাহিৰলৈ লোৱা নাই ইমান মনটো ভাল লাগিছে অকণমান এই বাহিৰতে বহু নহ'লে তাৰপিছত ভিতৰলৈ যাম অ মা বৰ ভাল লাগিব মই যে আমাৰ খেলা ঘৰটো বেলেগ ভাল পাওঁ ককায়ে ন বনাই দিলে ইমান ধুনীয়াকে ন মুকলি আকাশত লগত বহিবলৈ বহুত ভাল লাগে ন বহুত দিন ওলোৱাই নাই সেইকেইদিন বৰষুণে দি আছিলে যে আজি বৰ ভাল লাগিছে ন ইমান ধুনীয়া লাগিছে আজি মুকলি আকাশত লগত বহি জোনাক ৰাতি চাচোন চন্দ্ৰটো কিমান ধুনীয়া লাগিছে তহঁতিহে আৰু মোবাইলটো পাই ক'ৰ বাবুল চুতা নেকি সেইবোৰ খেলি খেলি আৰু টাইম পাছ কৰি দিয় আকাশতলৈ নোলাওঁ আকাশখন চাবলৈ নোলাওঁ আমি সৰু হৈ থাকোঁতে যে চোতালত বহি বহি পদ্য পঢ়োঁ জান চিঞৰি চিঞৰি আৰু জোনাক জোনাক ৰাতি বা এনেকুৱা এইবোৰ নাচালে মানে আমাৰ মনটো ভালেই নালাগে আৰু দেই চাচোন আকাশৰ ফালে চা ৱাও চন্দ্ৰটো ইমান ধুনীয়া লাগিছে সঁচাকৈ ন চাচোন বাই আমি যেতিয়া সৰু হৈ আছিলো আমি তেতিয়া কুঁহি পাত পঢ়িছিলো গম পাওঁ তহঁতৰ চাগে এইবোৰ শুনিয়ে পোৱা নাই চাগে তহঁতি কুঁহি পাত কিনো মাৰ তাত কি থাকেনো হয় আকৌ কুঁহিপাঠৰ কথা ওলালে যেতিয়া আজি মই আৰু কুঁহিপাঠৰ কথা তহঁতক অলপ কৈ দিওঁ শুনিবি দেই আগতে আৰু কি হয় আমি আৰু চোতালত ওলাই লৈ পিয়াখন পাৰি লওঁ লেম এটা জ্বলাই লওঁ তাৰ তলতে একদম কুঁহিপাঠ পোহোঁ চিঞৰি চিঞৰি পোহোঁ আৰু তাত আমাৰ এই জোনবাইৰ ওপৰত পদ্যদুটামান আছিলে নহয় ৰ দেই মনত পাইছোঁ ৰং আমি আৰু আগতে আৰু ভাবোঁ আৰু চন্দ্ৰতে শুনি যাব নেকি আমি যিবোৰ পদ্য গাওঁ একদম চোতালতে বহি চিঞৰি চিঞৰি গাওঁ আৰু জোনবাই বেজি এটি দিয়া বেজি নুকেলে মোনা চিলাবলৈ মোনা নুকেলে হাতী ভৰাবলৈ পাহৰিছোঁ আৰু কি হ'ল আকৌ হাতী কিবা মোনাত ভৰাব পাৰি নেকি তোমালোক যে কি দেই বিশ্বাস কৰি লৈছিলা আজিকালি ময়ে বিশ্বাস নকৰোঁ ইমান ডাঙৰ মানুহজনী হৈ পেলাই হাতী এই মোনাত ভৰাই বুলি বিশ্বাস কৰি লৈছিলা মইহে ভুলকে গালো মোনাত হাতী ভৰাবলৈ নহয় মোনাত ধন ভৰাবলে ধনো কেলে হাতী কিনিবলে ভুলতে কিবা কিবিখন গাইছো সেয়া মই ধৰিলো ন কেচটো লগালো কেনেকুৱা একদম প্ৰেজেন্স অফ মাইণ্ড মোৰ দেখা নাই সেইকাৰণেতো মোৰ কাৰণে ইজ দ্য বেষ্ট মা আৰু এটা পদ্য হোৱা না পাহৰিছো জোনবাইৰ ওপৰত আৰু এটা আছিলে দেই জোনবাই এটি তৰা দিয়া এটি তৰা নালাগে দুটি তৰা দিয়া পাত নাই চুট নাই কেনেকৈ দিম হালধীয়া চৰাইয়ে বাও ধান খাই নাৱে বোলে টুলং পুটং পঠাই বোলে এবাওঁ গধূলিতে গধূলিতে টকা বজাওঁ অঁ মা পদ্যবোৰ কিন্তু মজা লাগিছে কিবা এটা ভাল লাগিছে কিন্তু সঁচাকৈ অন্তৰৰ পৰা কৈছোঁ আকৌ দেই মোক কুঁহি পাতখন পঢ়ি চাবলৈহে মন গৈছে এবাৰ নজন বুলি কওঁ আগতে আমি নজন ওলালে এনেকে সোণৰ বা ৰূপৰ বস্তু এটা লৈ পেলাই আমি এনেকে মনতে ভাবো আৰু সেইটো হৈ যায় বুলি কয় আৰু যেনিবা ৰাতি ধৰিলে হাগিব লাগে পাবি মজা বাৰটা বজাত যেতিয়া হাগিব লাগিব মই হলে নিবলৈ নাই আকৌ দেই ইমান দূৰ লেটিন দূৰ হাগিব কিবা জমাই দিয়া দেই কেলে এনেকুৱা কথাবোৰ কৈ থাকা বাৰু ৰাতি লাগিলে আকৌ মোক নুঠাবি আকৌ দেই হাগিব লাগিছে বুলি ৰাতিখন আকৌ মই আকৌ নাযাওঁ আকৌ মই যাওঁ দেই ধৰোঁগে দেখা যাব পাছত পাছত দেখা যাব তুমি এনেই ভয় খুৱাই থাকা দাদা কি হ'ল শুনো তই নধৰ নেকি ৰাতি লগা চান্সটো আছে নধৰো আজি